লাষ্ট চেপ্টাৰত আমি কি ক'লোঁ? ডিচিজন কেইটা টাইপৰ হয়? ৱেল অৰ গুড ইনফৰ্ম ডিচিজন আৰু বেড ইনফৰ্ম ডিচিজন দুটাই থাকে। আকৌ ডোন্ট ট্ৰাষ্ট ইউৰ জাজমেণ্ট, টেক এজ মাছ এজ ইনফৰ্মেশ্যন ইউ কেন টু গেট বেটাৰ ইনফৰ্ম ডিচিজন। সেইটোৱে গুড ডিচিজন বেড ডিচিজন গ'লে তেনেকৈ একো নহয়। সেইটো দেখি যিমান পৰা ইনফৰ্মেশ্যনবোৰ ল'ব লাগে যাতে আৰু ভাল জাজমেণ্ট এটা কৰিব পৰা, ডিচিজন মানে ভাল ডিচিজন এটা ল'ব পৰা, মানে তাতকৈ ভাল বেটাৰ বুলি কয় ন। এভইড মেকিং ডিচিজন বেছড অন বিলিফ, বিলিফৰ ওপৰত যদি ডিচিজন লৈছে দেন গেল অভিয়াছ লজিক। সেইটো হয়, যিমান পাৰা ইনফৰ্মেশ্যন লৈ পেলাই ইনফৰ্মেশ্যন কাৰেণ্টলি কিমান এভেইলেবল আছে তাৰ ওপৰত, নাইবা পাছত কিমান এভেইলেবল আছে তাৰ ওপৰত ডিচিজন ল'ব লাগে দেই। লুক এট দ্য ফেক্টছ নট এট দ্য বিলিভছ। সেইকেইটা আমি এই 4টা পইণ্টে শিকিলোঁ লাষ্ট চেপ্টাৰটোত। এতিয়া আমি পঢ়িম 13 নম্বৰ চেপ্টাৰ। লুক এট দ্য ফেক্টছ। লুক এট দ্য ফেক্টছ। এইটো কি আছিলে? থিংক ষ্ট্ৰেইটাৰ। লুক এট দ্য ফেক্টছ। I hate assumption and yet I assume things all the time. সেইটো চবেই কৰে, সেইটো অকল এজনৰ প্ৰব্লেম নহয়। I hate assumption and yet assume things all the time. When someone doesn't answer my email, I assume that they don't care. When someone apologizes, I assume it's not genuine. When I have a headache, I assume I am ill. I know I am not practical because assumptions are not facts. Assumptions are not facts. If you want to think straight, you discard all assumptions. Discard all assumptions and look at the fact. Only look at the facts. William says the best in one his lectures about pragmatism. The pragmatism clings to the facts and concreteness. Observe truth at its work in particular cases and generalization. Pragmatism কিন্তু clings to the facts. Pragmatismটো কিহৰ লগত লাগি থাকে? Facts and concentrates. Observe truth, work in particular cases, and generalization প্ৰতিটো বস্তু। To make things simple, let's look two ways of making decision. One based on the facts and other based on the assumption. মানে এইটো simplified, এইটো general, এইটো কি আছিলে generalization কৰা বুলি যে কয় যে সেইটো তাৰ কয়। Does your product solve a problem or do you assume it does? Are you able to raise money for your startup or do you assume you will? Assumptions কি বুলি হয়? Opinions, clicks, imagination, beliefs and guesses. Facts কি হয়? Factsটোৰ ওপৰত ৰিচাৰ্চ কৰিব লাগে, ৰিচাৰ্চ হ'ব, ষ্টেটিষ্টিক্স হ'ব, এক্সপেৰিমেণ্ট হ'ব এণ্ড টেষ্টেড হ'ব। মানে এটা বস্তু টেষ্টেড কৰিব পালা, গম পালা, সেইটোৰ ওপৰত কৰিলা, ফেক্টছ হয় সেইটো। এক্সপেৰিমেণ্টছৰ ওপৰত, এক্সপেৰিমেণ্ট কৰিলে তাৰ ৰিজাল্টটো পোৱা গ'ল ন, তাৰ ওপৰতো এটা হয়। ষ্টেটিক্সৰ ওপৰত, ৰিচাৰ্চৰ ওপৰত গম পোৱা যায়। অপিনিয়ন আৰু ক্লিক্স, ইমেজিনেশ্যন এণ্ড বিলিভছ এণ্ড গেছ, এইকেইটা হৈছে এজাম্পশ্যনছ। তাৰ ওপৰত যদি আমি ডিচিজন লওঁ, সেইটো হ'লে নট এ বেটাৰ ডিচিজন, নট এ মেবি ৱৰ্ছ ডিচিজন হ'ব পাৰে, নাইবা বেড ডে, মেবি এটা ডিচিজন হ'ব পাৰে, কিন্তু ইট নট গোইং টু বি বেটাৰ ডিচিজন বিকজ ইটছ নট বেছড অন দ্য ফেক্টছ। উইল ইউ গেট এ ৰেইজ or do you assume your boss will give it to you? Is the sale done deal or do you assume your client will sign?
boss will give you. You have to though people like your art or assume they do. সেইটো দেখুৱাব লাগিব. I like to avoid assumption as much as I can. I prefer to look at the facts and then draw conclusion. What if you can't rely on facts? Well, sometimes you just can't find facts, or you have to make quick decision. In those very rare cases, I prefer our gut feeling. Gut feeling. Well, sometimes you can't find facts. You can't just find facts. You have to make quick decision. In those very rare cases, I prefer gut feelings. Whatever you do, never waste your thoughts on other people, ill-informed opinions and guesses. সেইটো দেখি ডিচিজন যিয়ে নহওক নিজে বেছ কৰি বনাব লাগে. মেক কুইক ডিচিজন হওক বা যি ডিচিজনেই নহওক, যদি কুইক ডিচিজন ল'ব লাগে তেতিয়াহ'লে গাট ফিলিঙৰ মতে ল'ব লাগে. নিজৰ মনটোৱে কি কৈছে, ডেটছ অলছ' ইম্পৰ্টেণ্ট মেটাৰ. ইয়াত লুক এট দ্য ফেক্টছ. ইয়াত এটাই বস্তু বুজালে, যিয়ে যি নকৰা, যদিহে ডিচিজন ল'বলগীয়া হয় ফেক্টছৰ ওপৰত লোৱা, নহ'লে যদি কুইক ডিচিজন সেইটো সময়ত বোলে ল'বই লাগে তেতিয়াহ'লে গাট ফিলিঙৰ ওপৰত ল'ব দিছে. সেই দুটাই মেইন. If you can then make your decision based on what? Based on facts. If you need quick decision, then make it from gut feeling. But not from the but যিয়ে নহওক ডিচিজন মেক your decision own. মেক ডিচিজন অন মানে নিজৰ ডিচিজন নিজে ল'ব লাগে. লাগিলে যদিহে যিমান পাৰে ফেক্টছৰ ওপৰত ল'ব লাগে, যদিহে ফেক্টছৰ ওপৰত নহয় দেন গাট ফিলিঙৰ ওপৰত ল'ব লাগে. কিন্তু বেলেগৰ কাৰণে যে ল'ব লাগিব সেইটো বুলি মানে নাই. সেইটো লুক এট দ্য ফেক্টছৰ মাজত সেইটোৱে হৈছে এইখিনি ক'বলগীয়া আছিলে. ইয়াৰ পাছত নেক্সট চেপ্টাৰটো পঢ়িম. লাইক এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল. হয়